Hello everyone, welcome to Classfix Academy for apnar sokoloke swagatam janaisu. So aji video ami discuss korim Assam direct recruitment or grade 3 aru grade 4 result or bikhoy aru result or pisot ji skill test hobologi ase ba ji oral ba mokhik porikha hobologi ase taro khobikhek ami alochona korim aji re video. So video to khub informative hobo apnaloke hekoloke sai thakibo aru jodi video to bhal lagise definitely like eta dibo. आरो लगते आमार चनल सब्सक्राइब कोई बेल आइकन प्रेस कोई रखिबो आमार अपडेट भिडियो पाबोले ठीक আছে लगते आमार एपीडीसीएल आरो डीएचएस ओर क्लास चली আছে असम टेटर क्लास चली আছে हे क्लास बर पाबोले आमार चनल सब्सक्राइब कोई बेल आइकन प्रेस कोई रखिबो इयाता साउ ग्रेड 3 आरो ग्रेड 4 रिजल्टर जे तथ्य आमी एता लके जानिबो पारिसु रिजल्ट ऑलरेडी रेडी होइसे अर्थात रिजल्ट प्रस्तुत करा होइसे जदि असम डायरेक्ट रिक्रूटमेन्टर फलर पर हेउ संकेत दिए तेंते विदिन 15 डेज ओर भितर आपन लके रिजल्ट पाइ जाबो ঠিক আছে উইদিন 15 ডেজ অর ভিতর আপোনাক রেজাল্ট পাই যাব রেজাল্ট অলরেডি রেডি হইছে ওকে এতিয়া কথা হল রেজাল্টৰ পিছত নেক্সট যেটো স্কিল টেস্ট হ'ব লাগি আছে এই স্কিল টেস্টৰ বাবে আপুনি কি দৰে প্ৰিপেয়াৰ কৰিব কাৰণ অকল এটো পৰীক্ষাত কোৱালিফাই হলে আপুনি এপয়েন্টমেন্ট নাপায় বা চাকৰি নাপায় নেক্সট লেভেলৰ যেটো পৰীক্ষা হ'ব লাগি আছে স্কিল টেস্ট হ'ব লাগি আছে তাতো আপোনালোকে কোৱালিফাই হ'ব লাগিব তো তেনে ক্ষেত্ৰত স্কিল টেস্টৰ বাবে আপোনালোকে কি পঢ়িব স্কিল টেস্টৰ বাবে আপোনালোকে কি পঢ়িব আৰু কেনেকে পঢ়িব সো স্কিল টেস্টত মোষ্ট কেছত আপোনালোকৰ কি হ'ব যে কম্পিউটাৰ টেস্ট হ'ব ঠিক আছে সো মোষ্ট পোষ্টৰ বাবে কম্পিউটাৰ টেস্ট হ'ব আৰু কম্পিউটাৰ টেস্টত আপোনালোকৰ খুব ইম্পৰটেন্ট হ'ব ইংলিছ টাইপিং ঠিক আছে ইংলিছ টাইপিং আপোনালোকৰ জানিব লাগিব লগতে এসামিছ টাইপিং আপোনালোকৰ জানিব লাগিব ওকে এসামিছ টাইপিং জানিব লাগিব আমাৰ যি সকল ষ্টুডেণ্টক আমি আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ অফলাইনত কোচিং কৰাইছিলো তেওঁলোকে কিন্তু অলৰেডি স্কিল টেষ্টৰ বাবে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিছে কাৰণ তেওঁলোকে জানে যে ৰিজাল্ট এনাউন্সৰ উইদিন 20 ডেজৰ ভিতৰত কিন্তু স্কিল টেষ্টৰ পৰীক্ষা হৈ যাব আৰু এই 20 ডেজ এনাফ নহয় স্কিল টেষ্টৰ বাবে প্ৰিপেৰেশ্যন চলোৱা বা স্কিল ডেভেলপমেণ্ট কৰাৰ বাবে সো গতিকে তেওঁলোকে অলৰেডি স্কিল টেষ্টৰ ক্লাছ ষ্টাৰ্ট কৰিছে আমাৰ কোচিংতে তেওঁলোকে পঢ়ি আছে আৰু গাইডেন্স লৈ আছে আমাৰ পৰা সো আপোনালোকে যদি গাইডেন্স বিচাৰিছে তেন্তে ডেফিনেটলি আমাক কমেণ্টত জনাব আমি ফ্ৰী অফ কষ্ট আপোনালোকক গাইড কৰি যাম ঠিক আছে সো উইদিন 20 ডেজৰ ভিতৰত প্ৰিপেৰেশ্যন সম্ভৱ নহয় সো গতিকে আপোনালোকে এতিয়াৰ পৰাই স্কিল টেষ্টৰ বাবে প্ৰিপেৰেশ্যন চলাব লাগে ওকে ফাৰ্ষ্ট অফ অল আপোনালোকে ইংলিছ টাইপ কৰিব কিদৰে টাইপ কৰিব কেনেকৈ টাইপ কৰিব সবিশেষ আমি জনাই দিম আৰু একদম কিবৰ্ড নোচোৱাকৈ কেনেকৈ টাইপ কৰিব পাৰি তাৰো আমি স্কিল আপোনালোকক ডেভেলপত সহায় কৰিম ঠিক আছে আৰু এসামিছ কিদৰে টাইপ কৰিব লাগে একচুৱেলি এসামিছ টাইপ কৰাটো অলপ ডিফিকাল্ট হয় কাৰণ কিবৰ্ডত অসমীয়া বৰ্ণবৰ নাথাকে হয়নে নাই অসমীয়া বৰ্ণবৰ নাথাকে এইবিলাক আমাৰ ইংলিছৰ চাইয়ে বৰ্ণবৰ টাইপ কৰিব লাগে তেনে ক্ষেত্ৰত অসম মানে এসামিছ বা অসমীয়া টাইপ কৰিবলৈ অলপ সময় লাগে তো গতিকে আপোনালোকে আমাৰ পৰা গাইডেন্স ল'ব পাৰে কিদৰে এসামিছৰ টাইপ কৰিব পাৰিব লগতে আপোনালোকৰ স্পেচিয়েল কিছু টাস্ক হ'ব স্পেচিয়েল কিছু টাস্ক বুলি ক'লে যেনেকৈ কমা তাৰপিছত স্পেচিয়েল কেৰেক্টাৰ বুলি ক'ব পাৰে কমা তাৰপিছত যেনেকৈ হাইফেন ফাৰ্ষ্ট ব্ৰেকেট ছেকেণ্ড ব্ৰেকেট তাৰপিছত এনেকৈ কলন এইবিলাক আপোনালোকে নোচোৱাকৈ কেনেকৈ পটাপটকৈ টাইপ কৰিব পাৰে তাৰো স্কিল টেষ্টত কিন্তু টেষ্ট হয় ঠিক আছে চ' গতিকে সেইখিনিও আপোনালোকে প্ৰেক্টিচ কৰিব চ' এই কমপ্লিটখিনি আপোনালোকে আমাৰ চেনেলতে পাব যদি আপোনালোকে বিচাৰে তেন্তে কমেণ্টত জনাব অ'কে চ' আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিজাল্ট উইদিন 15 ডেজ ডিক্লিয়াৰ হ'ব লাগে আৰু ৰিজাল্ট ডিক্লিয়াৰৰ 20 ডেজৰ ভিতৰত আমাৰ স্কিল টেষ্টৰ পৰীক্ষা হ'ব স্কিল টেষ্টত আপোনালোকৰ কম্পিউটাৰ টেষ্ট হ'ব আৰু মৌখিক ওৰালো হ'ব ঠিক আছে পোষ্ট হিচাপে এইটো ডিক্লিয়াৰ কৰিব আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ আৰু এছএলআৰচিৰ ফালৰ পৰা ডিক্লিয়াৰ কৰিব যে কি কি পোষ্টৰ বাবে কেনেকৈ হ'ব স্কিল টেষ্ট তো তাৰ বাবে আপোনালোকে প্ৰিপেয়াৰ হ'ব আৰু মই আপোনালোকক স্পেচিয়েলি কৈছোঁ যিসকল ষ্টুডেণ্টৰ কম্পিউটাৰৰ পোষ্টত এপ্লাই কৰিছিলে তেওঁলোকে টাইপিং এতিয়াৰ পৰা প্ৰেক্টিচ কৰক ঠিক আছে কিদৰে প্ৰেক্টিচ কৰিব লাগিব যদি আপোনালোকে বিচাৰে মই জনাই দিম কিন্তু আপোনালোকে টাইপিং এতিয়াৰ পৰা প্ৰেক্টিচ কৰক কাৰণ ৰিজাল্ট দিয়াৰ পিছত কিন্তু আপোনালোকে আৰু সময় নাপায় ৰিজাল্ট দিয়াৰ ভিতৰত উইদিন 15 ডেজ এডমিট দি দিব এডমিট দিয়াৰ পিছত পৰীক্ষা হৈ যাব আৰু স্কিল টেষ্টৰ পৰীক্ষা খুব সোনকালে হ'ব চ' গতিকে আপোনালোকে তেতিয়া আৰু সময় নাপাব অ'কে তো আজিৰ ভিডিঅ'ত মই ইমানেই ডিছকাছ কৰিছোঁ যদি আপোনালোকে কাট অফৰ এটা ছেপাৰেট ভিডিঅ' বিচাৰে তেন্তে মই কাট অফৰ ভিডিঅ' বনাই দিম কাৰণ এতিয়ালৈকে মই কাট অফৰ ভিডিঅ' আপলোড কৰা নাই কাৰণ আমি ষ্টুডেণ্টৰ পৰা তথ্য কালেক্ট কৰি আছিলোঁ আৰু বাকী ক্লাছলৈ আমি ব্যস্ত হৈ আছিলোঁ চ' আমাৰ অফলাইন ইনষ্টিটিউট আছে আপোনালোকে জানে চ' সেই ক্লাছবোৰলৈ আমি ব্যস্ত হৈ আছিলোঁ তো এতিয়া বহুত ষ্টুডেণ্টৰ সৈতে কথা পাতিছোঁ আৰু তেওঁলোকৰ পৰীক্ষা কেনেকুৱা দিছে তাৰো সবিশেষ তথ্য আমি লৈছোঁ তো সেই তথ্যৰ ওপৰত কাট অফ কিমান যাব পাৰে তাৰ যদি ভিডিঅ' আপোনালোকে বিচাৰে তেন্তে ডেফিনেটলি কমেণ্টত জনাব মই ভিডিঅ' আপোনালোকক বনাই আপোনালোকলৈ আগবঢ়াম ঠিক আছে চ' আজিৰ ক্লাছত মই ইমানে শ্বেয়াৰ কৰিছোঁ নেক্সট ভিডিঅ' আমাৰ পাবলৈ আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি বেল আইকন প্ৰেছ কৰি ৰাখিব থেংকছ ফৰ ৱাচিং ক্লাছফিক্স একাডেমী